প্রথমতে আপনালোক ইয়ালে অহার কারণে ধন্যবাদ জ্ঞাপন করছো। আর শেহতাকি দেখিছে ছয় তারিখেরপরা এগারী যুবতীয় মূর বিরুদ্ধে বিভিন্ন অভিযোগ আনিছে। মই প্রথমতে এই অভিযোগখিনি অনার পাছত সামাজিক মাধ্যমত ছাত্র সন্থার সাধারণ সম্পাদক হিসাবে সামাজিক মাধ্যমত মানুষে যিখিনি কথা কৈছে বা সামাজিকভাবে মূর যিখিনি ক্ষতি হয়েছে সেইখিনি ক্ষতি লৈ মই আসলে যথেষ্ট চিন্তিত হয়েছো। আর এই সময় মই এটা কথা কৈছো যে মই মানসিকভাবে ভাগি পড়ছো, কারণ ছাত্র সন্থার সাধারণ সম্পাদক হওয়ার পিছতো মই এগারী মানুষ, মূর আবেগ আছে, মূর ঘর আসলে অভিভাবক হিসাবে কেবল মূর মা আছে, মূর মা মানসিকভাবে ভাগি পড়ছে, মই মাক লৈ চিন্তিত। একে সময়তে যিগৰাকী যুবতীয়ে তেখেতে ভর্তি হয়ে আছে জি এম সিত, সেই যুবতীগৰাকীর স্বাস্থ্যক লৈ মই চিন্তিত হয়ে আছো। আর মই মানুষ হিসাবে যথেষ্ট চিন্তিত হয়েছো, আবেগিক হয়েছো, আর এই গোটেই কথা বতরাবিলাক মই গম্ভীরভাবে লৈছো। আর আপনাদের স্পষ্টকৈ কওঁ, কারণ মই প্রতিটো মুহূর্ততে সামাজিক ক্ষেত্রত হোক ব্যক্তিগত ক্ষেত্রত হোক মই সদায় যাক কথা কও সদায় স্পষ্টকৈ কবলৈ চেষ্টা করো। আর আজিও মই যিখিনি কথা কম আপনাদের স্পষ্টকৈ কম। আর মই প্রথমতে মূর এই বিপদর মুহূর্তত মানসিকভাবে ভাঙি পড়ার সময়ত বহু লোকে মোক মানসিকভাবে সহায় করেছে, মানসিকভাবে মোক সক্রিয় হয়ে থাকিবৰ কাৰণে, সুস্থ হয়ে থাকিবৰ কাৰণে বহুতে মোর কাষত ঠিয় দিছে। মই প্রথমতেই সেই সকলক ধন্যবাদ জ্ঞাপন করছো, আর যিসকলে ধনাত্মক সমালোচনা করেছে সেই সকলকো ধন্যবাদ জ্ঞাপন করছো। আর প্রথম কথাটো হৈছে যে যিগৰাকী যুবতীয়ে মোর বিরুদ্ধে অভিযোগ উত্থাপন করেছে সেই যুবতীগৰাকীৰ সৈতে প্রেমর সম্পর্ক থকাটো মই এক অকপতে স্বীকার করো, যে তাই যুবতীগৰাকীৰ সৈতে মোর প্রেমর সম্পর্ক আছিল। আর মই ভাবো প্রেমর সম্পর্ক থাকাটো কোনো অপরাধ নহয়। আর 21 চনত মই যুবতীগৰাকীৰ সৈতে চিনাকি হৈছিল বিশ্ববিদ্যালয়ত পঢ়ি থাকার সময়ত। এখন বিশ্ববিদ্যালয় মিটিংলৈ যাওঁতে যিখন ফটো সামাজিক মাধ্যমত প্রকাশ পাই আছে সেই ফটোখন যিদিনাখন উঠিছিল সেইদিনাখন কিন্তু যুবতীগৰাকীক মই চিনি নাপাওঁ। তার পরবর্তী পর্যায়ত যুবতীগৰাকীৰ লগত মোর চিনা পরিচয় হৈছে, আমি প্রেমর সম্পর্কত আছো, এই কথাটো সত্য। যোৱা এবছৰ ধৰি আমার মাজত সংঘাতৰ সৃষ্টি হৈছিল, আৰু সংঘাত সৃষ্টি হোৱাৰ পাছত লাহে লাহে সেই সংঘাতটো বাঢ়ি গৈছিল। আৰু যুবতীগৰাকীয়ে কোৱাৰ দৰে ছমাহ ধৰি মোৰ তেওঁৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই, আৰু তেওঁ যিখিনি কথা কৈছে মোৰ ঘৰৰ মানুহৰ লগত কথা বতৰা আটাইখিনি কথাই সত্য। তেওঁ মোৰ মাৰ লগতো কথা পাতিছে, আৰু তেখেতে যিখিনি কথা কৈছে মই সেই কথাখিনি অকপতে স্বীকাৰ কৰিছোঁ। আৰু এবছৰৰ পৰা যিটো সংঘাত হৈছে সেই সংঘাতটো আচলতে সঁচা, আৰু ছমাহ ধৰি যুবতীগৰাকীয়ে কোৱাৰ দৰে যিধৰণৰ যোগাযোগ নাছিল, মোৰ ছমাহ ধৰি কোনো ধৰণৰ যোগাযোগ নাছিল, আৰু এই বিষয়টোৰ পৰা আচলতে আঁতৰি হোৱা হৈছিল। আৰু হঠাৎ ছমাহৰ পাছত এইদরে গোটেই কথাখিনি বিস্ফোরক যিখিনি কথা আনিলে বা অভিযোগ আনিলে এই কথাখিনি লৈ মই আচরিত হৈছো, মই চিন্তিত হৈছো। আৰু মই এটা কথা কৈছো যে প্রেমটো হৈছে এটা বিশ্বাস, বিশ্বাসত বিচ্ছেদ থাকিব পাৰে, কিন্তু সেই বিশ্বাস বা সেই বিচ্ছেদক লৈ আমি ব্যক্তিগত পৰ্যায়ৰ গোটেই কথা বতৰাবিলাক সামাজিকভাৱে কেনেদৰে আগবঢ়াই লৈ যাম সেই কথা বতৰাখিনি আচলতে মই নাজানো। আৰু হয়তো শঙ্করজ্যোতি বৰুৱা, মই ছাত্র সন্থার সাধারণ সম্পাদক নোহোৱা হলে এই বিষয়বিলাক ইমান নাপালেহেঁতেন, যিহেতু মোর গাত সামাজিক দায়বদ্ধতা আছে, তার কারণে গোটেই বিষয়বিলাক রাইজে সক্রিয় হৈছে, গতিকে মই সেই বিষয়ত বেয়া পোৱা নাই। কিন্তু এটা কথা মই আপোনালোকক কৈছো যে যেতিয়াই যুবতীগৰাকীয়ে এইসমূহ অভিযোগ আনিছে, অভিযোগ অনার পিছত তেখেতে এজাহার দাখিল কৰিছে, আৰু সেই এজাহারৰ কপি মই যেতিয়া ফেসবুক বা আন মাধ্যমত পাইছো মই লগে ন্যায়ালয়ৰ কাষ চাপিছো। আৰু তেওঁ এজাহাৰত যিবোৰ কথা উত্থাপন কৰিছে সেই কথাবোৰৰ সন্দৰ্ভত মই যুক্তি সহকাৰে ন্যায়ালয়ত মোৰ কথাবিলাক কৈছো। আৰু ছয় তাৰিখে যুবতীগৰাকীয়ে এজাহাৰ দিছিল, আৰু মই সাত তাৰিখৰ দিনাখনে মোক কোৰ্টে অগ্ৰিম জামিন দিছে, শনিবাৰ দিনাখনে মোক জামিন দিছে, এইটো জামিনৰ কপি, ইয়াত গোটেইখিনি কথা লিখা আছে, লগে মোক অগ্ৰিম জামিন দিছে। আৰু তাই যিখিনি অভিযোগ উত্থাপন কৰিছে মোৰ ওপৰত সেই অভিযোগখিনিৰ ভিত্তিতেই মই জামিন লাভ কৰিছোঁ। আৰু সাত তাৰিখে জামিন পোৱাৰ পিছতো মই কিন্তু থানাত গৈ জামিনৰ কাগজখন যোৱাকালি দিছোঁ, কালি গৈ মই জমা কৰিছোঁ। আৰু পৰৱৰ্তী যিসমূহ কেছ, এতিয়া যদি আপোনালোকে সোধে সংঘাত কিয় হ'ল কি নহ'ল, এই গোটেইখিনি আচলতে ব্যক্তিগত কথা। আৰু যিহেতু এতিয়া কেছটো ন্যায়ালয়ৰ মজিয়ালৈ গ'ল, ন্যায়ালয়ৰ মজিয়ালৈ যোৱাৰ পিছত আমাৰ যিখিনি মোৰ যিখিনি বক্তব্য কবলগীয়া আছে, আমাৰ কিয় সংঘাত হ'ল, সংঘাত কেনেকৈ আৰম্ভ হ'ল, কি কাৰণে আঁতৰি আহিবলগীয়া হ'ল, এই গোটেই কথাখিনি মই ইতিমধ্যে অগ্ৰিম জামিন লওঁতে ন্যায়ালয়ক জনাইছোঁ। আৰু ইয়াৰ পিছৰ পৰ্যায়ত 21 তাৰিখটো পৰৱৰ্তী তাৰিখ হিচাপে নিৰ্ধাৰণ কৰিছে, গতিকে তাৰ পৰৱৰ্তী পৰ্যায়তো মোৰ যিখিনি কবলগীয়া সেই কবলগীয়াখিনি মই নিশ্চিতভাৱে মই ন্যায়ালয়ৰ মজিয়াত ক'ম। আৰু আশা ৰাখিছোঁ এই মুহূৰ্তত সকলোৱে আমাক সহায় সহযোগ কৰিব, বিপদ আহিছে, এই বিপদক মূৰ পাতি লৈছোঁ, আৰু মই কোনো কাৰণতে এই কথা বতৰাবিলাক অস্বীকাৰ কৰা নাই। আৰু কিন্তু যিখিনি কথা বতৰা কৈছে যে প্ৰতাৰণা কৰা, আন কৰা, যিখিনি অভিযোগ আনিছে সেইসমূহ কিন্তু অভিযোগ, সেই অভিযোগসমূহ
এতিয়ালৈকে প্ৰমাণিত হোৱা নাই। প্ৰমাণ কৰিব আদালতত মোৰ যিখিনি ক'বলগীয়া মই সেইখিনি আদালতত দিম। আৰু মই এটা কথা জানো যে যুৱতীগৰাকীৰ লগত মোৰ প্ৰেম আছিল, সেই কথাটো মই অকপতে স্বীকাৰ কৰিছোঁ। আৰু সেই প্ৰেম যেতিয়া আছিল তেতিয়া আমাৰ মাজত যি মধুৰ সম্পৰ্ক আছিল সেই সম্পৰ্কক মই আজিও শ্ৰদ্ধা কৰোঁ। আৰু সেইকাৰণে কি কাৰণে সংঘাত হ'ল সেই কথাখিনি মই ৰাজহুৱাকৈ ক'ব বিচৰা নাই। ৰাজহুৱাকৈ কৈ মই কাৰো আচলতে কোনো ধৰণৰ ব্যক্তিগত আক্ৰমণ কৰিব বিচৰা নাই। আৰু কোনোবাই যদি মোক ৰাজহুৱাকৈ বিভিন্ন সামাজিক মাধ্যমত যুৱতীগৰাকীয়ে যদি ৰাজহুৱাকৈ মোক আচলতে বিচলিত কৰি বা বিভিন্ন ফটো আন বিষয়সমূহ ৰাজহুৱাকৈ তেখেতে প্ৰকাশ কৰি যদি তেখেতৰ মানসিক ভাৰসাম্য মানসিক পৰিস্থিতি ভাল নহয় বুলি কৈছে আৰু এই ধৰণৰ কাম কৰিলে যদি মানসিক পৰিস্থিতি ভাল হয় তেতিয়াহ'লে মোৰ তাত আপত্তি নাই। কাৰণ মই এতিয়া ন্যায়ালয়ৰ দ্বাৰস্থ হৈছোঁ, উকিলৰ লগত কথা বতৰা পাতিছোঁ, আইনজ্ঞৰ পৰামৰ্শ লৈছোঁ, ইতিমধ্যে অগ্ৰিম জামিন পাইছোঁ। পৰৱৰ্তী যিসমূহ বিষয় যিখিনি এভিডেন্স থাকিব যিখিনি মোৰ কথা বতৰা ক'বলগীয়া থাকিব সেই কথা বতৰাখিনি মই ন্যায়ালয়ত ক'ম। কাৰণ ৰাজহুৱাকৈ কোৱা কথা বতৰাখিনিয়ে কোৰ্ট অফ কণ্ডেম হ'ব, ন্যায়ালয়ক অৱমাননা কৰা হ'ব। গতিকে মোৰ সকলো তথ্য মই ন্যায়ালয়ত দিম আৰু যিয়ে আচলতে আইনী প্ৰক্ৰিয়াত যুঁজ দিব বিচাৰে এই যিসমূহ তথ্য থাকে সেই তথ্যসমূহ ন্যায়ালয়ত দিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। সামাজিক মাধ্যম বা আন জৰিয়তে মানুহৰ ব্যক্তিগত যি ধৰণৰ আচলতে হানি কৰাৰ চেষ্টা কৰে এই ধৰণৰ কথা বতৰাবিলাক মই উপযোগী নহয় বুলি ভাবোঁ। গতিকে মোৰ হাতত যিবিলাক তথ্য আছে মই যিখিনি ক'বলগীয়া আছে মই সেই কথাখিনি ব্যক্তিগত কথা বতৰাবিলাক মই ৰাজহুৱাকৈ কাৰো আগত নকওঁ। সেইখিনি মই ন্যায়ালয়ৰ ওচৰত দ্বাৰস্থ হ'ম, ন্যায়ালয়ক ক'ম আৰু ন্যায়ালয়ৰ পৰা যি ৰায় আহিব সেই ৰায়ৰ পিছত মোৰ যিখিনি পৰৱৰ্তী পদক্ষেপ সেই পৰৱৰ্তী পদক্ষেপখিনি মই গ্ৰহণ কৰিম। দিছপুৰ আৰক্ষীয়ে আপোনাক কিবা সুধিছে নেকি? আপুনি যিহেতু বেইল লৈ তাতে এখন হয় মই কোৰ্টৰ পৰা যেতিয়া বেইল পোৱা যায় সেই বেইলখন থানাত জমা দি এটা ৰিচিপ্ট কপি আনিব লাগে আৰু মই সেই ৰিচিপ্ট কপিটো আনিবলৈ গৈছোঁ। আৰু ৰিচিপ্ট কপিটো আনিবলৈ যাওঁতে মোৰ পৰা ষ্টেটমেণ্ট লৈছে গোটেই ঘটনাটোত কি কি ঘটনা সংঘটিত হৈছে আৰু মই যিখিনি কথা ন্যায়ালয়ত কৈছোঁ অগ্ৰিম জামিনৰ কাৰণে সেই একেখিনি কথাই মই দিছপুৰ আৰক্ষী থানাত কৈছোঁ আৰু আৰক্ষী থানাত কোৱাৰ পিছত মোক ৰিচিভ কৰি পেলাই যাবলৈ দিছে। আপুনি কোৱাৰ দৰে শংকৰজ্যোতি বৰুৱা যদি আজি আছুৰ সম্পাদক নহ'লহেঁতেন হয়তো ইমান বিতৰ্ক নহ'লহেঁতেন, কাৰণ আছুৰ প্ৰতি আবেগ আছে সকলোৰে। গতিকে এই ক্ষেত্ৰত কি হ'ব এতিয়া স্থিতি? কাৰণ আপোনালোক আছুৱে সকলোতে প্ৰতিবাদ কৰি থাকে যে ন্যায় লাগিব যুৱতী নিৰ্যাতন হ'লে, গতিকে আজি আপোনাৰ বিৰুদ্ধে এনেকুৱা আহিলে গতিকে কেনেধৰণে? মই কথা কৈছোঁ যে এইটো অভিযোগ বহুতৰে বিৰুদ্ধে আহিব পাৰে, অভিযোগ প্ৰতাৰণা কৰা বা আন কিবা অভিযোগ বহুতে অভিযোগ দিব পাৰে আৰু এই অভিযোগসমূহ প্ৰমাণ হ'ব লাগিব। অভিযোগসমূহ বিভিন্ন ব্যক্তিয়ে যদি অভিযোগসমূহ দিয়াৰ লগে লগে যদি তেওঁ দোষী হৈ গ'লেহেঁতেন তেতিয়া আইন নাথাকিলেহেঁতেন, আদালত নাথাকিলেহেঁতেন, পুলিচ নাথাকিলেহেঁতেন, মৰেল পুলিচিং কৰি বা মানুহেই গোটেই ন্যায় দি দিব পাৰিলেহেঁতেন। কাৰণ ফেচবুকত বহুতে ন্যায় দি আছে, কোনোবাই ন্যায়াধীশৰ ভূমিকা পালন কৰিছে। গতিকে অভিযোগ মই কাৰোবাৰ বিৰুদ্ধে অভিযোগ আনিব পাৰোঁ, মোৰ বিৰুদ্ধে কোনোবাই অভিযোগ আনিব পাৰে। অভিযোগ অনাৰ লগে লগে যদি গোটেই কথাটো প্ৰমাণেই হৈ যায় তেনেহ'লে আইন আদালতৰ কোনো দৰকাৰ নাথাকিব। যিহেতু অভিযোগ আনিছে সেই অভিযোগ মই যিখিনি অভিযোগ আনিছে যিখিনি স্বীকাৰ কৰিব লাগে মই কৰিছোঁ আৰু যিখিনি মোৰ হাতত তথ্য আছে সেইখিনি মই ন্যায়ালয়ত দিম। ন্যায়ালয়ে যেতিয়া সুদ উত্তৰ দিব তাৰ পৰৱৰ্তীসমূহ পদক্ষেপসমূহ মই পুনৰ আকৌ গ্ৰহণ কৰিম। ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক হোৱাৰ পিছতো মই এগৰাকী মানুহ, মোৰ আবেগ আছে, মোৰ ঘৰত আচলতে অভিভাৱক হিচাপে কেৱল মোৰ মা আছে, মোৰ মা মানসিকভাৱে ভাগি পৰিছে, মই মাক লৈ চিন্তিত। একে সময়তে যিগৰাকী যুৱতীয়ে তেখেতে ভৰ্তি হৈ আছে জি এম চিত সেই যুৱতীগৰাকীৰ স্বাস্থ্যক লৈ মই চিন্তিত হৈ আছোঁ আৰু মই মানুহ হিচাপে যথেষ্ট চিন্তিত হৈছোঁ, আৱেগিক হৈছোঁ আৰু এই গোটেই কথা বতৰাবিলাক মই গম্ভীৰভাৱে লৈছোঁ। আৰু আপোনালোকক স্পষ্টকৈ কওঁ কাৰণ মই প্ৰতিটো মুহূৰ্ততে সামাজিক ক্ষেত্ৰত হওক ব্যক্তিগত ক্ষেত্ৰত হওক মই সদায় যিবিলাক কথা কওঁ সদায় স্পষ্টকৈ ক'বলৈ চেষ্টা কৰোঁ আৰু আজিও মই যিখিনি কথা ক'ম আপোনালোকক স্পষ্টকৈ ক'ম। আৰু মই প্ৰথমতে মোৰ এই বিপদৰ মুহূৰ্তত মানসিকভাৱে ভাঙি পৰাৰ সময়ত বহু লোকে মোক মানসিকভাৱে সহায় কৰিছে, মানসিকভাৱে মোক সক্ৰিয় হৈ থাকিবৰ কাৰণে, সুস্থ হৈ থাকিবৰ কাৰণে বহুতে মোৰ কাষত থিয় দিছে। মই প্ৰথমতেই সেইসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিসকলে ধনাত্মক সমালোচনা কৰিছে সেইসকলকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু প্ৰথম কথাটো হৈছে যে যিগৰাকী যুৱতীয়ে মোৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে সেই যুৱতীগৰাকীৰ সৈতে প্ৰেমৰ সম্পৰ্ক থকাটো মই এক অকপতে স্বীকাৰ কৰোঁ যে তেই যুৱতীগৰাকীৰ সৈতে মোৰ প্ৰেমৰ সম্পৰ্ক আছিল আৰু মই ভাবোঁ প্ৰেমৰ সম্পৰ্ক থকাটো কোনো অপৰাধ নহয়। আৰু 21 চনত মই যুৱতীগৰাকীৰ সৈতে চিনাকি হৈছিলোঁ বিশ্ববিদ্যালয়ত পঢ়ি থকাৰ সময়ত। এখন বিশ্ববিদ্যালয়ৰ মিটিঙলৈ যাওঁতে যিখন ফটো সামাজিক মাধ্যমত প্ৰকাশ পাই আছে সেই ফটোখন যিদিনাখন উঠিছিলোঁ সেইদিনাখন কিন্তু যুৱতীগৰাকীক মই চিনি নাপাওঁ। তাৰ পৰৱৰ্তী পৰ্যায়ত যুৱতীগৰাকীৰ লগত মোৰ চিনা পৰিচয় হৈছে, আমি প্ৰেমৰ সম্পৰ্কত আছোঁ, এই কথাটো সত্য। যোৱা এবছৰ ধৰি আমাৰ মাজত সংঘাতৰ সৃষ্টি হৈছিল আৰু সংঘাত সৃষ্টি হোৱাৰ পাছত লাহে লাহে সেই সংঘাতটো বাঢ়ি গৈছিল আৰু
যুবতীগৰাকীয়ে কোৱাৰ দৰে ছমাহ ধৰি মোৰ তেওঁৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই আৰু তেওঁ যিখিনি কথা কৈছে মোৰ ঘৰৰ মানুহৰ লগত কথা বতৰা আটাইখিনি কথাই সত্য তেওঁ মোৰ মাৰ লগতো কথা পাতিছে আৰু তেখেতে যিখিনি কথা কৈছে মই সেই কথাখিনি অকপতে স্বীকাৰ কৰিছোঁ আৰু এবছৰৰ পৰা যিটো সংঘাত হৈছে সেই সংঘাতটো আচলতে সঁচা আৰু ছমাহ ধৰি যুৱতীগৰাকীয়ে কোৱাৰ দৰে যিধৰণৰ যোগাযোগ নাছিল মোৰ ছমাহ ধৰি কোনো ধৰণৰ যোগাযোগ নাছিল আৰু এই বিষয়টোৰ পৰা আচলতে আঁতৰি হোৱা হৈছিল আৰু হঠাৎ ছমাহৰ পাছত এইদৰে গোটেই কথাখিনি বিস্ফোৰক যিখিনি কথা আনিলে বা অভিযোগ আনিলে এই কথাখিনিক লৈ মই আচৰিত হৈছোঁ মই চিন্তিত হৈছোঁ আৰু মই এটা কথা কৈছোঁ যে প্ৰেম প্ৰেম প্ৰেমটো হৈছে এটা বিশ্বাস বিশ্বাসত বিচ্ছেদ থাকিব পাৰে কিন্তু সেই বিশ্বাস বা সেই বিচ্ছেদক লৈ আমি ব্যক্তিগত পৰ্যায়ৰ গোটেই কথা বতৰাবিলাক সামাজিকভাৱে কেনেদৰে আগবঢ়াই লৈ যাম সেই কথা বতৰাখিনি আচলতে মই নাজানো আৰু হয়তো শংকৰজ্যোতি বৰুৱা মই ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক নোহোৱা হ'লে এই বিষয়বিলাক ইমান নাপালেহেঁতেন যিহেতু মোৰ বাবে মোৰ গাত সামাজিক দায়বদ্ধতা আছে তাৰ কাৰণে গোটেই বিষয়বিলাক ৰাইজে সক্ৰিয় হৈছে গতিকে মই সেই বিষয়ত বেয়া পোৱা নাই কিন্তু এটা কথা মই আপোনালোকক কৈছোঁ যে যেতিয়াই যুৱতীগৰাকীয়ে এইসমূহ অভিযোগ আনিছে অভিযোগ অনাৰ পিছত তেখেতে এজাহাৰ দাখিল কৰিছে আৰু সেই এজাহাৰৰ কপি মই যেতিয়া ফেচবুক বা আন মাধ্যমত পাইছোঁ মই লগে লগে ন্যায়ালয়ৰ কাষ চাপিছোঁ আৰু তেওঁ এজাহাৰত যিবোৰ কথা উত্থাপন কৰিছে সেই কথাবোৰৰ সন্দৰ্ভত মই যুক্তি সহকাৰে ন্যায়ালয়ত মোৰ কথাবিলাক কৈছোঁ আৰু 6 তাৰিখে যুৱতীগৰাকীয়ে এজাহাৰ দিছিল আৰু মই 7 তাৰিখৰ দিনাখনেই মোক কোৰ্টে অগ্ৰিম জামিন দিছে শনিবাৰ দিনাখনেই মোক জামিন দিছে এইটো জামিনৰ কপি ইয়াত গোটেইখিনি কথা লিখা আছে লগে লগে মোক অগ্ৰিম জামিন দিছে আৰু তাই যিখিনি অভিযোগ উত্থাপন কৰিছে মোৰ ওপৰত সেই অভিযোগখিনিৰ ভিত্তিতেই মই জামিন লাভ কৰিছোঁ আৰু 7 তাৰিখে জামিন পোৱাৰ পিছতো মই কিন্তু থানাত গৈ জামিনৰ কাগজখন যোৱাকালি দিছোঁ কালি গৈ মই জমা কৰিছোঁ আৰু পৰৱৰ্তী যিসমূহ কেছ এতিয়া যদি আপোনালোকে সোধে সংঘাত কিয় হ'ল কি নহ'ল এই গোটেইখিনি আচলতে ব্যক্তিগত কথা আৰু যিহেতু এতিয়া কেছটো ন্যায়ালয়ৰ মজিয়ালৈ গ'ল ন্যায়ালয়ৰ মজিয়ালৈ যোৱাৰ পিছত আমাৰ যিখিনি মোৰ যিখিনি বক্তব্য ক'বলগীয়া আছে আমাৰ কিয় সংঘাত হ'ল সংঘাত কেনেকৈ আৰম্ভ হ'ল কি কাৰণে আঁতৰি আহিবলগীয়া হ'ল এই গোটেই কথাখিনি মই ইতিমধ্যে অগ্ৰিম জামিন লওঁতে ন্যায়ালয়ক জনাইছোঁ আৰু ইয়াৰ পিছৰ পৰ্যায়ত 21 তাৰিখটো পৰৱৰ্তী তাৰিখ হিচাপে নিৰ্ধাৰণ কৰিছে গতিকে তাৰ পৰৱৰ্তী পৰ্যায়তো মোৰ যিখিনি ক'বলগীয়া সেই ক'বলগীয়াখিনি মই নিশ্চিতভাৱে মই ন্যায়ালয়ৰ মজিয়াত ক'ম আৰু আশা ৰাখিছোঁ এই মুহূৰ্তত সকলোৱে আমাক সহায় সহযোগ কৰিব বিপদ আহিছে এই বিপদক মূৰ পাতি লৈছোঁ আৰু মই কোনো কাৰণতে এই কথা বতৰাবিলাক অস্বীকাৰ কৰা নাই আৰু কিন্তু যিখিনি কথা বতৰা কৈছে যে প্ৰতাৰণা কৰা আন কৰা যিখিনি অভিযোগ আনিছে সেইসমূহ কিন্তু অভিযোগ সেই অভিযোগসমূহ এতিয়ালৈকে প্ৰমাণিত হোৱা নাই প্ৰমাণ কৰিব আদালতত মোৰ যিখিনি ক'বলগীয়া মই সেইখিনি আদালতত দিম আৰু মই এটা কথা জানো যে যুৱতীগৰাকীৰ লগত মোৰ প্ৰেম আছিল সেই কথাটো মই অকপতে স্বীকাৰ কৰিছোঁ আৰু সেই প্ৰেম যেতিয়া আছিল তেতিয়া আমাৰ মাজত যি মধুৰ সম্পৰ্ক আছিল সেই সম্পৰ্কক মই আজিও শ্ৰদ্ধা কৰোঁ আৰু সেইকাৰণে কি কাৰণে সংঘাত হ'ল সেই কথাখিনি মই ৰাজহুৱাকৈ ক'ব বিচৰা নাই ৰাজহুৱাকৈ কৈ মই কাৰো আচলতে কোনো ধৰণৰ ব্যক্তিগত আক্ৰমণ কৰিব বিচৰা নাই আৰু কোনোবাই যদি মোক ৰাজহুৱাকৈ বিভিন্ন সামাজিক মাধ্যমত যুৱতীগৰাকীয়ে যদি ৰাজহুৱাকৈ মোক আচলতে বিচলিত কৰি বা বিভিন্ন ফটো আন বিষয়সমূহ ৰাজহুৱাকৈ তেখেতে প্ৰকাশ কৰি যদি তেখেতৰ মানসিক ভাৰসাম্য মানসিক পৰিস্থিতি ভাল নহয় বুলি কৈছে আৰু এই ধৰণৰ কাম কৰিলে যদি মানসিক পৰিস্থিতি ভাল হয় তেতিয়াহ'লে মোৰ তাত আপত্তি নাই কাৰণ মই এতিয়া ন্যায়ালয়ৰ দ্বাৰস্থ হৈছোঁ উকিলৰ লগত কথা বতৰা পাতিছোঁ আইনজ্ঞৰ পৰামৰ্শ লৈছোঁ ইতিমধ্যে অগ্ৰিম জামিন পাইছোঁ পৰৱৰ্তী যিসমূহ বিষয় যিখিনি এভিডেন্স থাকিব যিখিনি মোৰ কথা বতৰা ক'বলগীয়া থাকিব সেই কথা বতৰাখিনি মই ন্যায়ালয়ত ক'ম কাৰণ ৰাজহুৱাকৈ কোৱা কথা বতৰাখিনিয়ে কোৰ্ট অফ কণ্ডেম হ'ব ন্যায়ালয়ক অৱমাননা কৰা হ'ব গতিকে মোৰ সকলো তথ্য মই ন্যায়ালয়ত দিম আৰু যিয়ে আচলতে আইনী প্ৰক্ৰিয়াত যুঁজ দিব বিচাৰে এই যিসমূহ তথ্য থাকে সেই তথ্যসমূহ ন্যায়ালয়ত দিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে সামাজিক মাধ্যম বা আন জৰিয়তে মানুহৰ ব্যক্তিগত যিধৰণৰ আচলতে হানি কৰাৰ চেষ্টা কৰে এই ধৰণৰ কথা বতৰাবিলাক মই উপযোগী নহয় বুলি ভাবোঁ গতিকে মোৰ হাতত যিবিলাক তথ্য আছে মই যিখিনি ক'বলগীয়া আছে মই সেই কথাখিনি ব্যক্তিগত কথা বতৰাবিলাক মই ৰাজহুৱাকৈ কাৰো আগত নকওঁ সেইখিনি মই ন্যায়ালয়ৰ ওচৰত দ্বাৰস্থ হ'ম ন্যায়ালয়ক ক'ম আৰু ন্যায়ালয়ৰ পৰা যি ৰায় আহিব সেই ৰায়ৰ পিছত মোৰ যিখিনি পৰৱৰ্তী পদক্ষেপ সেই পৰৱৰ্তী পদক্ষেপখিনি মই গ্ৰহণ কৰিম হয় মই কোৰ্টৰ পৰা যেতিয়া বেইল পোৱা যায় সেই বেইলখন থানাত জমা দি এটা ৰিচিপ্ট কপি আনিব লাগে আৰু মই সেই ৰিচিপ্ট কপিটো আনিবলৈ গৈছোঁ আৰু ৰিচিপ্ট কপিটো আনিবলৈ যাওঁতে মোৰ পৰা ষ্টেটমেণ্ট লৈছে গোটেই ঘটনাটোত কি কি ঘটনা সংঘটিত হৈছে আৰু মই যিখিনি কথা
ন্যায়ালয়ত কইছো অগ্রিম জামিনৰ কাৰণে সেই একেখিনি কথাই মই দিশপুৰ আৰক্ষী থানাত কৈছো আৰু আৰক্ষী থানাত কোৱাৰ পিছত মোক ৰিসিভ কৰি পেলাই যাবলৈ দিছে আপুনি কোৱাৰ দৰে শংকৰজ্যোতি বৰুৱা যদি আজি আসুৰ সম্পাদক নহলেতেন হয়তো ইমান বিতৰ্ক নহলেতেন কাৰণ আসুৰ প্ৰতি আবেগ আছে সকলোৰে গতিকে এই ক্ষেত্ৰত কি হ'ব এতিয়া স্থিতি কাৰণ আপোনালোক আসুৱে সকলোতে প্ৰতিবাদ কৰি থাকে যে ন্যায় লাগিব যুৱতী নিৰ্যাতন হ'লে গতিকে আজি আপোনাৰ বিৰুদ্ধে এনেকুৱা আহিলে গতিকে কেনেধৰণে কি সম্পাদকৰ পদবীত এতিয়া আপুনি থাকিব নালাগে মই কথা কৈছোঁ যে এইটো অভিযোগ বহুতৰে বিৰুদ্ধে আহিব পাৰে অভিযোগ প্ৰতাৰণা কৰা বা আন কিবা অভিযোগ বহুতে অভিযোগ দিব পাৰে আৰু এই অভিযোগসমূহ প্ৰমাণ হ'ব লাগিব অভিযোগসমূহ বিভিন্ন ব্যক্তিয়ে যদি অভিযোগসমূহ দিয়াৰ লগে লগে যদি তেওঁ দোষী হৈ গ'লেহেঁতেন তেতিয়া আইন নাথাকিলেহেঁতেন আদালত নাথাকিলেহেঁতেন পুলিচ নাথাকিলেহেঁতেন মৰেল পুলিচিং কৰি বা মানুহেই গোটেই ন্যায় দি দিব পাৰিলেহেঁতেন কাৰণ ফেচবুকত বহুতে ন্যায় দি আছে কোনোবাই ন্যায়াধীশৰ ভূমিকা পালন কৰিছে গতিকে অভিযোগ মই কাৰোবাৰ বিৰুদ্ধে অভিযোগ আনিব পাৰোঁ মোৰ বিৰুদ্ধে কোনোবাই অভিযোগ আনিব পাৰে অভিযোগ অনাৰ লগে লগে যদি গোটেই কথাটো প্ৰমাণেই হৈ যায় তেনেহ'লে আইন আদালতৰ কোনো দৰকাৰ নাথাকিব যিহেতু অভিযোগ আনিছে সেই অভিযোগ মই যিখিনি অভিযোগ আনিছে যিখিনি স্বীকাৰ কৰিব লাগে মই কৰিছোঁ আৰু যিখিনি মোৰ হাতত তথ্য আছে সেইখিনি মই ন্যায়ালয়ত দিম ন্যায়ালয়ে যেতিয়া সুদ উত্তৰ দিব তাৰ পৰৱৰ্তীসমূহ পদক্ষেপসমূহ মই পুনৰ আকৌ গ্ৰহণ কৰিম আচলতে অভিযোগ এইটো অভিযোগ বিভিন্ন ধৰণৰ দিব পাৰে পিষ্টল দিব পাৰে বোমা বাৰুদ দিব পাৰে মই ডিঙি চেপি দিয়া বুলি দিব পাৰে বিভিন্ন ধৰণৰ দিব পাৰে যদি এটা কথা আপোনালোকে চাব কৈছে যে 31 তাৰিখে মই গুলিয়াবলৈ লৈছিলোঁ পিষ্টল লৈছিলোঁ ডিঙি চেপা দিছিলোঁ এনেকুৱা ধৰণৰ কথা এফ আই আৰত লিখিছে 31 মে'ৰ পৰা কেছখন দিছে 6 ছেপ্টেম্বৰত যিদিনাখন মই পিষ্টল লৈ গুলিয়াবলৈ লৈছিলোঁ সেইদিনাখন হয়তো যি কাৰোবাক যদি মই যদি আজি কোনোবা এগৰাকী ব্যক্তিক গুলিয়াবলৈ লওঁ তেওঁ লগে লগে পলাই থানালৈ যাব নে 3 মাহৰ পিছত তেওঁ থানালৈ যাব এই প্ৰশ্নটো আচলতে সকলোৱে কৰা উচিত আৰু মই এইখিনি কথা মই কৈছোঁৱেই যে মই এইখিনি কথা কোৰ্টত বা যুক্তিৰে যিখিনি কথা ক'ব লাগে মই সেইখিনি কথা কোৰ্টত ইতিমধ্যে কৈছোঁ পিষ্টল বোমা বাৰুদ বিভিন্ন কথা ক'ব পাৰে সেইবিলাক অভিযোগ সেই অভিযোগবিলাক সত্যতা প্ৰমাণ কৰিব ন্যায়ালয়ে গতিকে ন্যায়ালয়ৰ ওপৰত মোৰ আস্থা আছে ভৰসা আছে ন্যায়ালয়ে যিদৰে অগ্ৰিম জামিন দিছে গোটেই বিষয়টোত মই জয়ী হ'ম আৰু জয়ী হোৱাৰ পিছত এই যিবিলাক আচলতে সামাজিকভাৱে মোক বিভিন্ন বিষয়ত যিবিলাক কৰা হৈছে সেইবিলাকৰ তথ্যই মই সংগ্ৰহ কৰিছোঁ আৰু সকলোৰে ওপৰত তাৰ পৰৱৰ্তী পদক্ষেপসমূহ মই গ্ৰহণ কৰিম আপুনি আসুৰ মজিয়াত থাকি এই যুঁজখন চলাই নিবনে আসুৰ মজিয়াত মই থাকিম বা আসুৰ মজিয়াত কি হ'ব গোটেই কথা বতৰাখিনি এতিয়াও আলোচনা হোৱা নাই কাৰণ বেইল লোৱাৰ পিছত গোটেই প্ৰক্ৰিয়াটো মই বেইল প্ৰক্ৰিয়াত আছিলোঁ ন্যায়ালয়ত যুঁজ দি আছিলোঁ আৰু আমি এতিয়া আলোচনাত বহিম আলোচনাত বহাৰ পিছত আচলতে গণতান্ত্ৰিকভাৱে চলা এটা সংগঠন সংগঠনটোৰ যি ৰায় হ'ব মোৰো সেই ৰায় হ'ব সেই কথা স্পষ্ট নিশ্চিতভাৱে আচলতে অপৰা অভিযোগ যেতিয়া আহে অভিযোগ অহাৰ সময়ত আমি ছাত্ৰ সন্থাৰ পৰিয়ালটোৱে বিভিন্ন ধৰণৰ কথা বতৰা আমি আলোচনা কৰোঁ আইনৰ পৰামৰ্শ লোৱাৰ কথা এই গোটেই কথা বতৰাখিনি আমি সকলোৱে আলোচনা বিলোচনা কৰি আছোঁ আৰু আজি যিহেতু অগ্ৰিম বেইল মই 7 তাৰিখে পাইছোঁ 7 তাৰিখে পোৱাৰ পিছত মই কালি থানাত গৈ অগ্ৰিমখন জমা দিছোঁ আজি মই আপোনালোকৰ আগত গোটেই কথাখিনি বিৱৰি কৈছোঁ আৰু ইয়াৰ পিছত ছাত্ৰ সন্থাৰ মজিয়াৰ যিটো আচলতে আমাৰ ভিতৰুৱা কথা বতৰা এইখিনি আমি কথা বতৰা পাতিম আৰু পৰৱৰ্তী সময়ত যি পদক্ষেপ গ্ৰহণ কৰে সংগঠনটোৰ মজিয়াত সেই কথা বতৰাখিনি আপোনালোকে নিশ্চিতভাৱে গম পাব সুৰক্ষিত নহয় নেকি ছোৱালী এতিয়া কাৰণ তেওঁৰ আসুৰে সদস্য তেওঁ ভিপি আছিল গতিকে এই ক্ষেত্ৰত কি ক'ব বিচাৰিব নহয় আচলতে চক মই কৈ আছোঁ যে ব্যক্তিগত যিবিলাক কথা বতৰা সেই ব্যক্তিগত কথা বতৰাবিলাক মই প্ৰেম আছিলে সেই কথাও কেতিয়াও মই অস্বীকাৰ কৰা নাই এই কথা মই স্বীকাৰ কৰিছোঁ পৰৱৰ্তী সময়ত সমাজ যোগাযোগ নাছিলে তাৰপিছত গোটেই ঘটনাখিনি হৈ গ'ল সামাজিক মাধ্যমত প্ৰতিক্ৰিয়া চলি আছে ছাত্ৰ সন্থাৰ মজিয়াত ছোৱালী সুৰক্ষিত হয় নহয় এই গোটেই কথাখিনি আচলতে ছাত্ৰ সন্থাৰ বহুত ছাত্ৰ ছাত্ৰী আছে সেই সকলোৱে গোটেই কথাখিনি জানে গতিকে মোৰ বিৰুদ্ধে এটা অভিযোগ আহিছে আৰু মই এইটো কথাও কৈছোঁ যে মই শংকৰজ্যোতি বৰুৱা নোহোৱা হ'লে এই অভিযোগবিলাক হয়তো নাহিলেহেঁতেন ময়েই প্ৰথম ব্যক্তি নহয় যাৰ আচলতে এনেকুৱা ধৰণৰ প্ৰেমত আচলতে সংঘাত হৈছে এনেকুৱা ময়ে প্ৰথম ব্যক্তি নহয় কিন্তু এই গোটেই কথা বতৰাবিলাক যিহেতু এতিয়া আহিছে আৰু কি কাৰণে সংঘাতটো আৰম্ভ হ'ল এইবিলাক ব্যক্তিগত কথা অন্তত মই যুৱতীগৰাকীৰ বিৰুদ্ধে বা গৈ এইখিনি কথা মই সামাজিক মাধ্যমত ক'ব বিচৰা নাই এইখিনি কথা মই আইনৰ আগত ক'ম আৰু মোৰ আইনৰ ওপৰত বিশ্বাস আছে গোটেই কথা বতৰাখিনি আইনে এটা নিৰ্দিষ্ট পথ ল'ব আৰু মই জয়ী হ'ম আৰু ইয়াৰ পৰৱৰ্তী পদক্ষেপ মই তাৰ পিছত গ্ৰহণ কৰিম আচলতে যুৱতীগৰাকীৰ সৈতে মোৰ বিভিন্ন ধৰণৰ সংঘাত হোৱা প্ৰায় এবছৰ হৈছে আৰু ছমাহ ধৰি মোৰ যুৱতীগৰাকীৰ লগত কোনো ধৰণৰ মোৰ যোগাযোগ নাই এই কথা যুৱতীগৰাকীয়েও কৈছে আৰু এই কথা ময়ো আপোনালোকক কৈছোঁ গতিকে এই ছমাহত কোনে পৰিচালনা কৰিছে কি কৰিছে মই যুৱতীগৰাকীৰ পৰা কোনো ধৰণৰ তথ্য পোৱা নাই বা মই যোগাযোগ কৰিবলৈ চেষ্টাও কৰা নাই কাৰণ তেওঁ এটা অভিযোগ আনিছে এই অভিযোগটো খণ্ডাব লাগিব খণ্ডাম ক'ত আইনৰ যোগেদি খণ্ডাম গতিকে মই
সেই প্রক্রিয়াটো ব্যস্ত আছো। আর যদি কোনোবাই পড়ুচনা করেছে বা লগত কোন ব্যক্তি জড়িত হয়ে আছে এই কথা বতরাবিলাক মই খুচৰিবলৈ আসলে চেষ্টা করা নাই। গোটেই প্রক্রিয়াটো আইনের মজারে যাব, আইনে যি উত্তর দিয়ে যি ধরনের আগবাই লৈ যাব সেই ধরনের যাবর কারণে চেষ্টা করি। দিল্লি যাত্রাটোর মূল কথা হয়েছে যে দিল্লি যাত্রা যেটা গৈছিল আমার এই সংগঠনের মজিয়াত সিদ্ধান্ত হওয়া যাত্রা আছিল, এই কথা সভাপতি বা মুখ্য উপদেষ্টা সুদিলে আপনাদের গম পাব। গোটেটো সিদ্ধান্ত হওয়ার যাত্রা আছিল আর আমি তিনিগী তাত উপস্থিত হওয়ার কথা আছিল, কিন্তু যেটা এপয়েন্টমেন্টের তারিখ আছিল তারিখটা খেলিমেলি হওয়ার কারণে দুটা দিন পিছুয়াই গেল, যার কারণে ডিব্রুগড় সমস্যা হিসাবে মই তাত রই দিল আর বাকি দুজন গুয়াহাটিলে আহিবলগা হল। আর এই যাত্রাটা আসলে তেনকা কিবা সংঘাত আহিব বা তেনকা ধরনের কিবা রাজনীতি হব মোর মনে ধরা নাই, সম্পূর্ণ একটা খোলাখুলি যাত্রা আছিল। মই সামাজিক মাধ্যমের জড়িয়ে প্রতিগাকীক লগ করে কি হল কি নাই গোটেখিনি প্রচার করছো, সংবাদ মাধ্যমত গোটেখিনি কথা কইছো, আর নামরূপ সার কারখানাক লৈ যোৱা একটা ইস্যু আছিল, গতি এইবিলা কথা ইয়াত প্রতিক্রিয়া করব যে মোৰ মনে ধরা নাই, আর যদিও করেছে মই কেতিয়াও খুচরি চোৱা নাই বা মই বিচার্য করা নাই। আসুর ফালৰ মন্ত্রী অতুল বৰাক মাতুতে আপুনি সেই কমিটি ভঙ্গ করে দিছিল, বহুতেই কৈছে যে সেইগৰাকী শঙ্করজ্যোতি বৰুৱাই দিল্লিত গৈ কেনে ধরনের জেপি নাড্ডাক লগ ধরব পারে, গতি পদত্যাগ করব লাগিব জেপি আসলতে বিষয়টা চক ছাত্র সন্থার মজিয়াত কোরবাত আনি ভোজ ভাত খুয়া আর একটা রাজহুয়া বিষয়ত গৈ এগারী মন্ত্রীক লগ করা সম্পূর্ণ পৃথক। এটা বহুতে ভাবি থাকে জেপি নাড্ডা রাষ্ট্রীয় প্রেসিডেন্ট বা রাষ্ট্রীয় সভাপতি বলে, কিন্তু জেপি নাড্ডা ফার্টিলাইজার আর কেমিক্যাল মিনিষ্টার হয়, স্বাস্থ্যমন্ত্রী হয়, আর আমি যুক্ত ইস্যুত গৈছিল সেই ইস্যুটা আসলে যে নামরূপ সার কারখানাটো রক্ষা করব লাগে, গতি নামরূপ সার কারখানা রক্ষা করবলে হলে আমি অমিত শাহর ওসলে গেলে নহব, আমি যাব লাগিব জেপি নাড্ডার ওসলে কারণ ফার্টিলাইজার মিনিষ্টার। আর আমি যাব আমি সর্বানন্দ সোণালক একে সময়তে লগ করার মূল লক্ষ্য হয়েছে যে যত ইন্ডাস্ট্রিটো আছে যত ইন্ডাস্ট্রিটো নীতি আয়োগে বন্ধ করে দেওয়ার কারণে নোটিস উলিয়াইছে সেই লোকসভা সমষ্টিটোর সাংসদগী হয়েছে সর্বানন্দ সোণাল আর এগারী কেন্দ্রীয় মন্ত্রী, গতি দুইগীকে আমি এই গোটে বিষয়খিন অবগত করছো। আর মই ভাবো যে সার কারখানার বিষয় এটা সার কারখানার মন্ত্রীর ওসলে যাব, এই বিষয়টোত অমিত শাহর ওসলে কোনো নেযায়, গতি এইটা একটা পরম্পরা কথা। আর মই যদি জেপি নাড্ডার ঘর গিয়ে ভাত খালোহেতেন জেপি নাড্ডাক মাতি আনি অফিসত ভাত খুয়ালোহেতেন তেতিয়া বিষয়টো সুকিয়া হলহেতেন, মই নিজে গৈ জেপি নাড্ডাক লগ করছো, লগ করে পেলায় এখন ফটো প্রকাশ করছো, সংবাদ মাধ্যমত গোটেই কথাখিনি কইছো, আর গোটেই কথাটো ছাত্র সন্থার মজিয়াত সভাপতি সম্পাদক সকলে জ্ঞাত হয়ে সিদ্ধান্ত অনুসারে সদৌ ডিব্রুগড় জেলা ছাত্র সন্থার আঞ্চলিক পর্যায়ের কমিটিলেকে গৈছো, গতি তাত কোনো বিতর্ক আসলে হবলগিয়া নাই, যদি মই মাতি ভোজ ভাত খুয়ালোহেতেন তেনেহলে কথাটো সুকিয়া হল। আসুয়ে সুরক্ষিত সুরক্ষা দিছে নাকি শঙ্করজ্যোতি বৰুৱা তাক লৈ প্রশ্ন উত্থাপন হয়েছে, আর প্রশাসনেও সুরক্ষা দিয়ার এবার প্রশ্ন উত্থাপন হয়েছে আপনার মই এইখিনি কথা আসলে অল্প আগতে কইসোয়ে অভিযোগ হয়, তো অভিযোগ আহিছে, অভিযুক্ত অহার লগেলগে যদি মই দোষী প্রমাণিত হয়ে যাও তেতিয়া আইন আদালত কোর্ট কাছাৰী পুলিশ একোবিলাক এবিলাক নালাগিলে হেতেন, মই আজি কোনোবা এগৰাকীৰ বিৰুদ্ধে কৈ দিলোঁ যে মোক কি গুলিয়ালে মোৰপৰা টকা খালে লগেলগে মানুহে তাতে যদি ন্যায় দিব পারিলেহেতেন তেতিয়াহলে আইন আদালত কোর্ট কেস নাথাকিলেহেতেন, মোৰ বিৰুদ্ধে অভিযোগ আনিছে, অভিযোগ অনার লগেলগে মই কোর্টলে গোটেই অভিযোগখিনি খণ্ডাবর কারণে গৈছো, কোর্টে মোক লগেলগে অগ্রিম জামিন দিছে, এটা গোটেই প্রক্রিয়াটো কোর্টে আগবাহি যাব, ইয়াত যি দোষী সি আসলে শাস্তি পাব। আর মোৰ যিখিনি কবলগীয়া আছে মই কৈ আছো আপোনালোকক যে মোৰ বিৰুদ্ধে যেনেকৈ ব্যক্তিগত কথা সমূহ সামাজিকভাবে কৈ দিয়া হৈছে তেনেদৰে মই কারো ব্যক্তিগত কথা বা সেই সম্পর্কত মই যেহেতু সম্পর্কত আছিলোঁ গতিকে সেই ব্যক্তিগত কথাবোৰ এনেকৈ সামাজিক মাধ্যমত কৈ দিয়া মোৰ মানসিকতা নাই, সেই মানসিকতার মই পরিচয় নিদিও, মোৰ যিখিনি কথা কবলগীয়া আছে মই সেইখিনি ন্যায়ালয়ত কম আর ন্যায়ালয়ে উচিত বিচার দিব, তার পরবর্তী পদক্ষেপ মই তারপর গ্রহণ করব। আসলতে সকলো মানুহে প্রেম করে, প্রেম করার সময়ত যিখিনি কথা বতরা হয় বা প্রেম এটা ভালকৈ চলি থাকার সময় যিখিনি হয় সেই গোটেইখিনি কথা বতরা মই স্বীকার করছো অকপতে, আর এই পরবর্তী সময়ত যিখিনি কথা বতরা আহিছে প্রেমত সংঘাত আহিব পারে, প্রেমটো এটা বিশ্বাসের উপর চলা বস্তু, গতি যেতিয়া এটা মধুর সম্পর্ক চলি থাকে সেই মধুর সম্পর্ক প্রেম করা সকলো মানুষে গম পাব, গতি ইয়াত মই বিশেষকৈ গোটেই কথাখিনি কৈ থাকিব বিচরা নাই কারণ এইখিনি মই আদালতের মজিয়াতো কব লাগিব, আদালতের মজিয়াত যিখিনি কথা কবলগীয়া হয় সেই কথাখিনি সামাজিক মাধ্যমত কৈ দিয়ার পিছত এইটো আদালতক অবমাননা করা হয়, আর মই এতিয়া আদালত
ক্ষেত্ৰত গোটেই কেছটোৰ বিৰুদ্ধে মই যুঁজ দি আছোঁ, গতিকে মই যুঁজ দি যাম আৰু সঁচা মিছা সময়ত প্ৰকাশ পাব আৰু গোটেই কথাখিনি আগবাঢ়ি যাব। পিষ্টল আচলতে পিষ্টল জীৱনত কেতিয়াও মই চুয়ে পোৱা নাই, সেইটো একদম সঁচা কথা। আৰু লাইচেঞ্চ থকা নথকা এইবিলাকতো আৰু ভিত্তিহীন কথা, মোৰ কেনেকৈ লাইচেঞ্চ থাকিব, লাইচেঞ্চ থাকিলে পুলিচে গম পালেহেঁতেন। আৰু পিষ্টল এটা আছে বুলি কৈ দিয়াটো সহজ, অভিযুক্ত অনাটো সহজ, কিন্তু পিষ্টলটো কেনেকৈ আহিব মানুহৰ হাতলৈ, কেনেকৈ থাকিব, এই গোটেই কথা বতৰাখিনি তদন্ত কৰিলে ওলাই পৰিব। আৰু যদি মোক মোৰ বিৰুদ্ধে যিখন গোচৰ ৰুজু হৈছে তাৰ যদি আৰ্মেক যদি লাগিছে তেনেহ'লে নিশ্চিতভাৱে পুলিচে যি প্ৰক্ৰিয়াৰে যাব লাগে যাব আৰু সময়ত আপোনালোকে সকলো গম পাব। গতিকে এই অভিযোগ বিভিন্ন আহিব, এই অভিযোগসমূহ মই কৈছোঁ পিষ্টল নালাগে মই গ্ৰেনেড দলিয়াই দিয়া বুলিও অভিযোগ আহিব, গতিকে এই অভিযোগসমূহ প্ৰমাণ হ'ব আইনৰ কাঠগড়াত, গতিকে আইনৰ কাঠগড়াত প্ৰমাণ হোৱালৈকে মই ৰম, তাৰপিছত মই মোৰ পৰৱৰ্তী পদক্ষেপ ল'ম।